অঁ এইটো আমাৰ মন নহয় নে? অ' মন, তই অকলে অকলে ইয়াত কি কৰি আছ? আৰু তই আজি খেলিবলৈও যোৱা নাই কেলে? মানে তই কেলে কান্দি আছ মানে? উঠি আছোন উঠি আছ। একো নাই হোৱা দে, চকুত পোক এটা সোমাইছিলে, ভাল হৈ যাব। তোৰ চকু দেখিলেই গম পাওঁ মই, সৰুৰ পৰা একেলগে ডাঙৰ হোৱা, ইমানো অকৰা নহয় মই। তোৰ মানে হৈছে কি মানে? মই বুজি পোৱা নাই। একো নাই হোৱা দে, মই এনেহে কান্দি আছোঁ। তই সঁচা কথা কচোন, কি হ'ল? আজি নহয় মোৰ মালে বহুত মনত পৰিছে। একো নহয় দে, আমিবোৰ এনেই আছোঁ নাই? আৰু আমিবোৰচোন একেলগে ডাঙৰ হোৱা সৰুৰ পৰা। এইবোৰ আছোঁ নহয়, তই টেনশ্যনেই নল'বি। তই দুখ নকৰিবি দে। তই চাগে গমেই নাপাৱ মই কেলে কান্দিছোঁ। কি হ'ল কচোন ক? মই যেতিয়া খেলিবলৈ যাওঁ নহয়, চবে মোক অকৰা অকৰা বুলি কয়, সেইকাৰণে বেয়া লাগে অ'। একো নহয় দে, ক'বলৈ দে, কোৱা মানুহে ক'বই, আমিবোৰ কওঁ নেকি? হ'ব দে, ক'বলৈ দে। এয়া তোৰ কপালতে লিখা আছে, আৰু আমিবোৰচোন আছোৱেই, ইমান টেনশ্যন কৰিবলৈ কি দৰকাৰ আছে তোৰ? হ'ব দে, কৈছে কওক, আমিবোৰ আছোঁ নহয়, আমি দুটাই সদায় খেলি থাকিম। এতিয়া হ'ব দে, দুখ নকৰিবি দেই। হ'ব দে, এতিয়া দুখ কৰিব নালাগে, গম পাইছ নহয়? আৰু মায়ে আজি তোৰ কাৰণে আৰু মোৰ কাৰণে হাঁহৰ মাংস বনাইছে নহয়, নাকান্দিবি দেই, আমি যাওঁ ব'ল জল্দি ব'ল। হাঁহৰ মাংস বনাইছে? মোক সৰহকৈ দিবলৈ ক'বি দেই, মই মানে খাই বহুত ভাল পাওঁ। ব'ল দেৰিয়ে হ'ব।